নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু এয়া দেখিছেনে চিকেন বনাই আছোঁ ল'ৰালৰিকৈ ৰিয়ানৰ স্কুলত একেলগে পঢ়া বাইকেইজনী আহিছে ৰিয়ানৰ লগত একে ক্লাছতে নপঢ়ে তাই ক্লাছ ছিক্সত পঢ়ে এতিয়া তাকে ল'ৰালৰিকৈ বনাই আছোঁ চিলি চিকেন টাইপত বনাইছোঁ আৰু ব্ৰইলাৰ মাংস ভিডিঅ'টো চাই যাব শিকিলোঁ আৰু সৰু ল'ৰা ছোৱালী যিহেতু বেলেগ ভাজি চব্জি নাখায় কণী অমলেট কৰি দিলোঁ আৰু ৰিয়ান টিকলি মাইনাজনীক একেলগে ভাত দিলোঁ সিহঁতে খাই আছে দাইলো বনাইছিলোঁ আৰু এতিয়া বৰষুণ দি আছে বহুত জোৰত বাহিৰত ৰিয়ানৰ দেউতাকে এয়া পিছবেলাৰ সময়খিনিত জাম লৈ আহিছে আৰু ৰিয়ানৰ পুৰা ফুট লাগি আছে জামকেইটা দেখা পায় কি কৰোঁ কি নকৰোঁ হাতেৰে চবে ধৰিছে আৰু এতিয়াখিনি মই ধুনীয়াকৈ ধুই পখালি গোটেইকেইজনে খাম আৰু কাৰণ আমাৰ দেউতাৰো মানে ডায়েবেটিছ আছে তেহেঁতৰ বাবে খুব ভাল জাম পানী খাই গা পা ধুৰা জুৰি হ'লোঁ আৰু এইকেইদিন আমি মোৰ ধূপ চাকি দিয়া নাই যিহেতু আৰু বাহিৰত বৰষুণ দি আছে অকণমান ভাল লাগিছিল বহুত গৰম লাগি আছিলে আৰু অম্বুবাচী মেলা চলি থকা কেইদিন বৰষুণ দিয়ে থাকে অলপ অলপ তাকে এতিয়া জাম আনিছে খাম আৰু আজি এয়া ঘৰত যাম নহয় কিনা যাম আগতে আমাৰ ঘৰত ঘৰতে জাম এডাল আছিলে এতিয়া কাটিলে সেই কিনা জাম আনিছে আৰু তাকে খাওঁ এতিয়া ধানকিটা অকণমান টেঙা আছিলে মানে আৰু অকণমান ভালকৈ পকিলে খাই ভাল লাগিল হ'ল আৰু মানে মোৰ কি হয় জানেনে জাম খালে মোৰ মানে অকণমান মানে ডিঙিত খোপা লাগি ধৰে অকণমান মানে কি হয় খোপা লাগি ধৰা নিচিনা লাগি যায় আৰু জাম খোৱাৰ পাছত জিভাখান এনেকৈ আপোনালোকে চাইনে এটা ফালেদি খোৱাখানে এটা ফালেদি পূৰা ৰং উঠি গৈছে এতিয়া অকণমান বাহিৰৰ ফালে আহিছোঁ আৰু আমাৰ দেখিছেনে ফুলডাল ইমান ধুনীয়াকৈ ফুলি আছে বৰষুণ দিলে বেছি ধুনীয়া হয় বৰষুণ যাক এতিয়া কমিলে ভাল লাগিছে এতিয়া অকণমান ঠাণ্ডা পৰিছে মানে আৰু এই জাম যে খালোঁ আপোনালোকে সকলোৱে খাব কাৰণ চব বস্তু মানে বতৰৰ ফল বতৰত খাব লাগে আৰু বত মানে গৰমৰ দিনত যে যিবিলাক ফল ওলায় কঁঠাল লিচু আম এইবিলাকৰ কিবা কাৰণ থাকেই ভগৱানে মানে এনেই মানে চব চিজনত চব বস্তু বনোৱা নাই ঠাণ্ডা দিনত ওলোৱা ফলো আছে আৰু গৰমৰ দিনত ওলোৱা ফলো আছে আমি বতৰৰ ফল বতৰত খাব লাগে মানে জাম পোৱাটো খুব ভাল জামত ভিটামিন চি ভিটামিন এ আৰু আইৰণ প্ৰচুৰ পৰিমাণে থাকে বহুত ক্ষেত্ৰত জামটো আমাৰ শৰীৰৰ বাবে উপযোগী আৰু আৰু মানে কি হয় আমাৰ ওজন কমাবৰ বাবে তাৰপাছত হজম হজম শক্তি বাঢ়ে আৰু আৰু কিবা কিবি আছিলে মই এটা ভিডিঅ'ত চাইছিলোঁ আৰু স্কিনৰ কাৰণে ভাল আমাৰ কিছুমান পিম্পলছৰ সমস্যা থাকে সেইবিলাকৰ কাৰণে ভাল আৰু দাঁতৰ গুড়িৰ কিছুমানৰ তেজ ওলায় সেইবিলাকৰ কাৰণেও ভাল আৰু যিকোনো বস্তু আমি লগাতকৈ বেছি খালে এনেও বেয়া যিমান ভাল বস্তু নহওক আমি যদি লগাতকৈ বেছি খাই দিওঁ ভাল বুলি ভাবি ভাবি কিনে সেইটো অপকাৰ কৰিবই আৰু সেইবাবে বেছি খাব নালাগে বেছি খালে অপকাৰ হয় অপকাৰ মানে কি হয় পেট ফুলে অকণমান পেট ফুলে গেছৰ প্ৰব্লেম হয় আৰু জাম খাই কিনে পানী খাই দিব নালাগে আমি কেতিয়াবা কি কৰোঁ কিছুমান ফল খাই কি পানী খাই দিওঁ পানী খাব নালাগে আৰু গাখীৰ খাব নালাগে গাখীৰ বা পানী খাই দিলে পেট ফুলে হজম হজম নোহোৱা নিচিনা লাগে আৰু গেছৰ প্ৰব্লেম হয় তেনেকুৱা আৰু আৰু ডায়েবেটিছৰ পেচেণ্টৰ কাৰণে লগতে হাই প্ৰেছাৰ জাৰ যিসকলৰ আছে তেখেতসকলৰ কাৰণেও জামটো খুব ভাল সকলো বস্তুৰে ভাল বেয়া দুয়োটাই গোনে থাকে পৃথিৱীত এনেকুৱা বস্তু একো নাই যি একদম বহুত ভাল আৰু যি একদম বহুত বেয়া চবৰে ভাল বেয়া কম পৰিমাণে থাকে জামটো মানে যেতিয়া মানে কাহ চৰ্দি হৈ থাকে তেতিয়া খাব নালাগে আৰু কিছুমানৰ প্ৰব্লেম হৈ থাকিলে খাব নালাগে তেনেকুৱা আৰু ভাল বেয়া দুয়োটাই থাকে বাকী আজি ভিডিও তো ইমানে আসলেই আর আপনাদের যদি চাই ভাল পালে লাইক কমেন্ট করে দিব আর নতুন যদি কোনো চাই আছে সাবস্ক্রাইব করে দিব